এখন ঢোলৰ হাত বজাম, যিহেতু আমাৰ এই ফুটভিলাৰ স্বত্বাধিকাৰ আমাৰ ৰবীন ভূঞা ডাঙৰীয়াই আমাক এটা গোৱাপানা গোহালে গোৱাপানৰ সন্মান ৰক্ষা কৰি আমি মাননী হাতখন বজাম আৰু সমূহ ৰাইজলৈ আমি ঢোলেৰে মান আগবঢ়াম। এয়া মাননীৰ জন্ম। ভক্তি ভামে প্ৰণাম জনাও নধৰিব দা, মাননীৰে জন্ম কথা গাবৰ মনে যায়, গাবৰ মনে যায়, তুমিও কহৰ বচন আমাৰ বচন, মাননীৰে জন্ম কথা পুনৰ অমৰাৱতীত আছিল জানা মাননীৰ, দেৱ ভগৱানে বাধ্য কৰে দেৱৰে দেৱৰে দখুতি খেদ সদেৱে মাননী ধৰিলে, মধ্যত বহি ভগৱানে মনত গুণিলে, মনত গুণিলে। এতিয়া দেৱতাৰ সভাত মধ্যত বহি ভগৱান বিষ্ণুৱে মনতে ভাবিলে, ভাবি পেলাই নাৰদক ক'লে যে নাৰদ, পৃথিৱীত মানুহ সৃষ্টি হ'ল, মানুহে মানুহক মান ধৰিব নাজানে। এই অমৰাৱতীপুৰত এজোপা গছ আছে, গছজোপাৰ নাম হ'ল অমিত। সেই অমিত গছৰ গুটি নি নাৰদ তুমি পৃথিৱীত পচাই তামোল সৃষ্টি কৰাগৈ। সেই নাৰায়ণৰ কথামতে হেনো নাৰদে অমৰাৱতীপুৰৰ পৰা অমিত গছৰ গুটি আনি পৃথিৱীত পচাই তামোল সৃষ্টি কৰিছিলে, তামোল গছৰ সৃষ্টি কৰিছিলে। আৰু বৈকুণ্ঠ নামৰ সেই স্বৰ্গতে এখন ঠাই আছে, সেই বৈকুণ্ঠতে পাণ গছ আছিলে, পাণ গছৰ ডাল আনি লগতে ৰুই দিছিলে নাৰদেই। আৰু সেই নাৰদকে আমাৰ ওজাসকলে ভুলৰ কাহিনী মাননীৰ জন্মত তামোল পাণ সৃষ্টি কৰিছিলে বুলি পৃথিৱীত আমাক বিশ্বাস কৰে, আৰু এতিয়া তামোল পাণ সৃষ্টি হ'ল, তামোল পাণ থবৰ কাৰণে শৰাইখন দৰকাৰ হ'ল। আমাৰ সমাজলৈ শৰাইখন কেনেকৈ আহিলে তাৰ কাহিনী আছে, জন্ম আছে। মই চমুকৈ কাহিনীটো কৈছোঁ। এই গছৰ মধ্যে তামোল থকি লতাৰ মধ্যে পাণ, বিশ্বকৰ্মাই শৰাইখনি কৰিলে নিৰ্মাণ, কৰিলে নিৰ্মাণ, বিশ্বকৰ্মাই শৰাইখন বনাবলৈ থমকি ৰ'ল। হয় হয়, নাৰায়ণক সুধিছে প্ৰভু মই শৰাইখন কেনেকৈ বনাওঁ। তেতিয়া নাৰায়ণে বিশ্বকৰ্মাক কৈছে, সতৰজ তম গুণে তিনিশ লৰা, আমি তামোল পাণ দিছিলে দিছিলে ভৰা, তামোল পাণ ভৰাই দিলে। তামোল কাটিবৰ কাৰণে কটাৰীখন দৰকাৰ হ'ল, তামোল তামোল খাবৰ কাৰণে চূণ ধাপাতৰ আমাৰ সমাজত প্ৰয়োজন হ'ল। এইবিলাক কেনেকৈ আমাৰ সমাজলৈ আহিলে চমুকৈ কৈছোঁ। পুৰুষে যে তামোল ভৈলা প্ৰকৃতিয়ে পাণে কৰে খন কৰে খন তামোল কাটিলে, তামোল খাবৰ কাৰণে চূণ ধপাতৰ প্ৰয়োজন হ'ল। আমাৰ সমাজলৈ চূণ ধপাত কেনেকৈ আহিলে তাকে কৈছোঁ, শুনক। চেনেহে ভৈলে চূণ আৰু ধপাততে ধৰ্ম, দেহাতে বিচাৰি পাব ভকতৰে কৰ্ম, ভকতৰে কৰ্ম, মিনতি কৰিছোঁ ৰাইজক নধৰিব দা, যে মাননীৰে হাতৰ পাৰ বজামে দিয়া, বজামে দিয়া। মই এতিয়া মাননী হাতৰ ফালচকেইটা বজাম, মুখেৰে কম ঢোলত বজাম। আমাৰ ওজাহাতৰ বৈশিষ্ট্য হ'ল, ঢুলীয়া ওজাসকলে মুখেৰে কথাবিলাক কয় আৰু কৈ কৈ সেই কথাবিলাক একেই কথাবিলাক ঢোলত বজায়, ঢোলত ফুটায়। মই এতিয়া মুখেৰে কম, ঘেনে গমা গমা গগম মা গম মা তাজ তেলেঙনা খিতি টিকি তাজ, ঘুম গেৰি গেৰি গি গেৰি গেৰি চচৰা চচৰা চা, এই কথাকেইটা ঢোলত ক'ব, কবি ও মৰমৰে ঢোল। ঘেন গমা গমা গগম মা গম মা তাস তেলেঙনা খিতি টিকি তাস, ঘুম গেৰি গেৰি গি গেৰি গেৰি চচৰা চচৰা চা, ঘুম গেৰি গেৰি গি গেৰি গেৰি গম গেৰি গেৰি গি গেৰি গেৰি চচৰা চচৰা চা, চচৰা চচৰা চা।
এটা মাননী হাতর পালস বজাম মুখের কম ঢোলত বজাম মুখের কইসু মুখে কইসু ঘেনা খিত খেন দাও খিতি ঘেনা খিত খেন দাও ঘেনা খিত খেন দাও খিতি ঘেনা খিত খেন দাও তাকু গু দুখিন তাকু গু দুখিন তাকু গু দুখিন তাকু গু দুখিন ঘিনাও খিরখিতা খিরখিতা খিতাও খিরখিতা খিরখিতা ঘিনাও খিরখিতা খিরখিতা খিতাও খিরখিতা খিরখিতা ঘিনিতি ঘিনাও মাননি নামাও খিকিতি খিতাও মাননি নামাও কৃষ্ণ গুরু মান ধরিবলে যাও কবি ও মরমর ঢোল ঘেনা খিত খেন দাও খিতি ঘেনা খিত খেন দাও ঘেনা খিত খেন দাও খিতি ঘেনা খিত খেন দাও ঘেনা খিত খেন দাও খিতি ঘেনা খিত খেন দাও দাও গুদু গিন দাও গুদু গিন দাও গুদু গিন দাও গুদু গিন দাও গিন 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 গিন দাও মাননি নাম খিকিতি খিতাও মাননি নাম কৃষ্ণ গুরু মান ধরি বলি দাও এবার রাইজলে মানাক বহাইছো মানাক বহাইছো রবীন্দ্র হয় মানুষ আগবাইছো দেই আগবাইছো দেই আমার ফুড ভিলার শতাধিকার রবীন্দ্র শতাধিকার রবীন্দ্র শতাধিকার রবীন্দ্র অমিয়া ভূঁয়া অমিয়া বাইদেউ রবীন ভূঁয়া ডাঙরিয়ার হয়ে আমি রাইজলে মানুষ বহাই দিছো বিক্রম হয়ে পিছত বিহু গাই দিম আমি বিহু বিহুটো বিশ্ব বিক্রমক দি দিম আর বিহু হয়ে বিক্রমর হয়ে সকলে নাচিব লাগিব এটা মই কইছো ঘেন গমা গমা গগমা গমা হুকিত গমা গমা গগমা গমা ঘেন গমা গমা গগমা গমা হিত গমা গমা গগমা গমা এটুকা তামুল চৈঠ কুচি পান সমাজর মাজত ভরি যাও মা কবি ও মরমর ঢোল ঘেন গমা গমা গগমা গমা খিত গমা গমা গগমা গমা এটুকা তামুল সত্য গুছি পান সমাজর মাজত ধরি যাও মা ঘিন গমা গমা গগমা গমা খিত গমা গমা গগমা গমা খিত গমা গমা গগমা গমা এটুকা তামুল এটুকা তামুল সত্য গুছি পান সত্য গুছি পান সমাজর মাজত ধরি যাও মান এতিয়া মই বিয়া নামৰ হুৰিয়া এটা গীত গাম ঢোলতে দেই ঢোলতে দেই গীত গোৱা গীতটো গাম কিন্তু এটা উৰুলি দিব লাগিব আমাৰ মতা মানুহে উৰুলি এটা দিব লাগে গতিকে আমাৰ দুজনী মতা ছোৱালী আছে তেওঁলোকে উৰুলি এটা দিব দি দিয়া তাৰপিছত মই বিয়া নামৰ সুৰীয়া গীতটো গাম হয় আচলতে মাইকী ছোৱালী উৰুলি দিয়ে এতিয়া আমি এতিয়া মতা ছোৱালী উৰুলি দিব লাগিব হয় হয় দি দিয়া উপায় নাই আৰু দি দিয়া উপায় নাই আজিহে ফুটবিল ফুটভিলাৰ এবি বাবা হৰত সংযুক্তৰ পাতিছে বিয়াই পাতিছে বিয়াই আজিহে ফুটভিলা এবি বাবা হৰত সংযুক্তৰ পাতিছে বিয়াই পাতিছে বিয়াই উৰুলি দিয়াই উৰুলি দিয়া বিয়ার ভাতলিত সেই শুভ লগন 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 কইনাম আনন্দত নাচিছে কি আহে উৰুলি দিয়া হৈ উৰুলি দিয়া এই আয়তীহে জয়মতী আইদেউয়ে চেলেংখন লগাইছে জয়মতী আইদেউয়ে চেলেংখন লগাইছে কৈৰাম ডালিমিয়ে তুলিব পানীহে উৰুলি দিয়া ঐ উৰুলি দিয়া এই আয়তীহে উৰুলি দিয়া ঐ উৰুলি দিয়া এই উৰুলি দিয়া ঐ উৰুলি দিয়া ঐ উৰুলি দিয়া উৰুলি দিয়া ঐ উৰুলি দিয়া
উরুলি দিয়া, উরুলি দিয়া, আজিহে ফুট ভিলা এই বিবাহ বাহরত সংযুক্তর পাতিছে বিয়া, উরুলি দিয়া ও উরুলি দিয়া। মই এটা কাহিনী কম, বুলনি এখন বজাম। বুলনি আগৰ দিনত পূজাসকলে বুলনি বুলি কয়, এতিয়াৰ ভাষাত কাহিনী। কাহিনী এটা গাম, তাৰপিছতে মোৰ সতীৰ্থসকলে অনুষ্ঠান পৰিৱেশন কৰিব, বেলেগ অনুষ্ঠান কৰিব, বেলেগ বিহুৰ অনুষ্ঠান পৰিৱেশন কৰিব ইয়াৰ পিছতে, ইয়াৰ পিছতে। মই কি গাম, চৰাই বুলনি কেনে কি গামৰ, মই ঢেঁচু চৰাই বিয়াখনকে গাইছোঁ। চৰাইনো ৰাইজে মানুহৰ বিয়া খাইছে, কিন্তু চৰাই বিয়া খোৱা নাই। চৰাই বিয়ানো কেনেকৈ হৈছিলে, মই ঢোলৰ এটা কাহিনী আছে চৰাই বিয়াৰ, সেই বিয়াৰ কাহিনীটো মই ঢোলতে গাই দিছোঁ, শুনক। হয় হয় শুনক, হয় হয়। এ শুনিও ক সর্বজন আমারে বচন, এ ঢেঁচু পক্ষীর বিবাহর কথা শুনা সর্বজন, শুনা সর্বজন, শুনা সর্বজন, শুনিও ক সর্বজন আমার বচন, ঢেঁচু পক্ষীর বিবাহ কথা শুনা সর্বজন, শুনা সর্বজন। এই কইনা হয়েছিল পেটু লুকা, ঢেঁচু হয়েছিল বড়, ঢেঁচু হয়েছিল বৰ, বৰ মানে দৰা। আগৰ দিনত দৰাক বৰ যাত্ৰী বুলি কৈছিলে, বৰ বুলি কৈছিলে। কইনা হৈছিল পেটু লুকা, ঢেঁচু হৈছিল বৰ, আৰু যোৰহাট জিলানিমাটি ঘাটৰ পুখুৰীত দানৰ বৰ দলনিত সিংহ দুটা ঘৰ, সিংহ দুটা ঘৰ, সিংহ দুটা ঘৰ। আৰু এদিন এখন আমাৰ ঢেঁচু ককাই, হয় হয়, ছোৱালী চাবলৈ গ'ল সাম্বাৰ চাইকেলত উঠি, সাম্বাৰ চাইকেলৰ যুগৰ কথা, সাম্বাৰ উত্তম দা, এই বিয়াখন বহুত পুৰণি বিয়া, সাম্বাৰ চাইকেলৰ যুগৰ বিয়া। হয় হয়, এতিয়া সাম্বাৰ চাইকেল নাই, আজিকালি ধুনীয়া ধুনীয়া গাড়ী ওলাই গ'ল, মটৰ চাইকেল ওলাই গ'ল, দাম বিলাসী গাড়ী। আগৰ দিনত কিন্তু সাম্বাৰ চাইকেলখন আছিলে, আমাৰ দেউতা ককাহঁতৰ মুখত শুনিছিলোঁ। এই দেউতা ককাহঁতৰ দিনৰ বিয়াখন গাই দিছোঁ দেই, তাৰপিছত আধুনিক গাম আৰু। এদিনাখন আমাৰ ঢেঁচু ককাই ছোৱালী চাবলৈ গ'ল সাম্বাৰ চাইকেলত উঠি, আমাৰ পেটুলি কিবা আছিল দুডাল বেনি গুঠি, দুডাল বেনি গুঠি, দুডাল বেনি গুঠি, আৰু দুডাল বেনি দেখি আমাৰ ঢেঁচু ককাই ছোৱালী পচন্দ খালে, ঘৰলৈ আহি ছোৱালী চাবলৈ মাক দেউতাকক পঠিয়াই দিছিলে, পঠিয়াই দিছিলে, পঠিয়াই দিছিলে দৰাৰ মাক দেউতাক ছোৱালী চাবলৈ। হয় হয়, ছোৱালী ঘৰলৈ যায়, ৰসগোল্লা বুনিয়া ভুজিয়া সকলো খাবলৈ পায়, হয় হয়, ছোৱালী পচন্দ খায়, ছোৱালী পচন্দ খায়, ছোৱালী পচন্দ খায়। আৰু এনেদৰে ঢেঁচু পক্ষীৰ বিয়াখনি অনুষ্ঠিত হ'ল, আৰু আমাৰ দৰে ঢুলীয়া নাচনি নামতি সকলো লগত লৈ কইনা ঘৰলৈ গ'ল, কইনা ঘৰলৈ গ'ল, কইনা ঘৰলৈ গ'ল। এতিয়া গৈ থাকোঁতে মাজ বাটতে অঘটন ঘটিলে, সৰু ঘটনা এটা ঘটিলে, কি ঘটনা ঘটিলে শুনকচোন। হয় হয়, এই গৈ থাকোঁতে মাজ বাটতে অঘটন ঘটিলে, আৰু হাতত নোলোৱা কটাই লৈ, হয় হয়, এক কণা মুচে বা তাগচি ধৰিলে, তাগচি ধৰিলে, তাগচি ধৰিলে। আৰু এনেদৰে সকলো তাকে দেখি ৰাজসংঘই, ৰাজসংঘ বুঢ়াগোহাঁই, হয় হয়, হাতত ধৰাই লৈ গাড়ীৰ পৰা নামি গ'ল, আৰু তাকে দেখি ভয় খাই কণা মুচি কেনিবা পলাই গ'ল, কেনিবা পলাই গ'ল, কেনিবা পলাই গ'ল। আৰু এনেদৰে ঢেঁচু পক্ষীৰ বিয়াখনি অনুষ্ঠিত হ'ল, এই আমাৰ দৰে ঢুলীয়া খুলীয়া নাচনীৰ লগত লৈ কইনা ঘৰলৈ গ'ল, কইনা ঘৰলৈ গ'ল, কইনা ঘৰলৈ গ'ল। এতিয়া গৈ থাকোঁতে মাজ বাটত অঘটন ঘটিলে, অঘটন ঘটিলে, হাতত নলীয়া কটাৰি লৈ কণা মুচৰি বাট আগুচি ধৰিলে, তাৰপৰা ৰাজহংস বুঢ়াগোহাঁই তামোল পাণ দিলে, কণা মুচৰি গুচি গ'ল। আৰু এনেদৰে সকলোটি গৈ কইনা ঘৰৰ পদূলিমুখত উপস্থিত হয়, কইনা ঘৰৰ ভিতৰৰ ফালৰ পৰা জাউৰীয়ে জাউৰীয়ে বিয়ানাম আহি গ'ল, বিয়ানাম আহি গ'ল, বিয়ানাম আহি গ'ল। এই বিয়ানামকেইটা মই তিতাবৰ পৰা ৰেকৰ্ড কৰি লৈ আহিছোঁ, মই গাই দিম। বিয়ানামকেইটানো কি আছিলে, আমাৰ দৰা অহাৰ পিছত কি বিয়ানাম গাইছিলে, বিয়ানাম গাইছিলে, পকা কমলা মুখৰ ৰুমাল নুগুচাই দাড়ি পকিল সমলা, ও পকা কমলা মুখৰ ৰুমাল নুগুচাই দাড়ি পকিল সমলা, ও পকা বিলাহী ছোৱালী লোভিয়া অন্যহাতে পালেহি, ও পকা বিলাহী ছোৱালী লোভিয়া অন্যহাতে পালেহি। কইনা ঘৰৰ নামতিয়ে গালে, তেতিয়া দৰা ঘৰৰ নামতি কিন্তু ৰৈ নাথাকিলে, উত্তৰ দিছে, এই উৰে চাকৈ চকুৱা নাম গোৱা ছোৱালী কেইজনী জলপানৰ খকুৱা, উৰে চাকৈ চকুৱা নাম গোৱা ছোৱালী কেইজনী জলপানৰ খকুৱা। আকৌ দৰা ঘৰৰ নামতিয়ে উত্তৰ দিছে, এই ৰভা খুটা হেলেকা নাম গোৱা ছোৱালী কেইজনী চকু কিটা তেলেকা,
কথা কইছো কুয়া নাম গুয়া ছোৱালী কেইজনী চকু কিতা তেলেকা। আৰু এনেদৰে সকলোটি গৈ কইনা ঘৰৰ ৰভাৰ তলত উপস্থিত হল। আৰু কইনা ঘৰৰ ভিতৰৰ ফালে হুলস্থুল লাগি গল, হুলস্থুল লাগি গল, হুলস্থুল লাগি গল। দৰা আহি পালেহি কইনা ঘৰৰ ভিতৰ ফালে হুলস্থুল লাগিলে। হয় হয়, দৰা কল তলত ৰওঁতে কি হুলস্থুল লাগিলে শুনকচোন। কইনা ঘৰৰ ভিতৰৰ ফালে হুলস্থুল লাগি গল, আৰু কণামুচৰি লগত পেটুলকি বাই পাঁচ দুৱাই দি পলাই গুচি গল, পলাই গুচি গল, পলাই গুচি গল। দৰা আহি কলতল পালেহি ছোৱালী পলাই গুচি গল, হোৱা দোৱা লাগিলে। তেতিয়া কি কৈছে, তাকে দেখি দৰা দেউতাকে মুখে বোলে হৰি হৰি, আৰু কইনা মাকে কান্দিবলৈ ধৰে ৰভাৰ খুটা ধৰি, ৰভাৰ খুটা ধৰি, ৰভাৰ খুটা ধৰি, ভক্তিভাৱে প্ৰণাম জনাও নধৰিব দাই। কাল্পনিক তেজুকি বিবাহৰ কথা সমাপতি পায়, সমাপতি পায়।